Hello, Raiz. Can I ask? আজি আপোনালোকক আমি দেখাবলৈ লৈছো সারিদুয়ার আঞ্চলিক খুদ সম্মিলনৰ 70 সংখ্যক দিবাৰ্ষিক অধিবেশন দিনাংক 24 জুলাই 2022 চন সেইদিনা ৰবিবাৰে আমি ৰাওনা হৈছিলো দক্ষিণ বেছৰিয়াৰ শ্ৰী শ্ৰী শংকৰদেৱ বৰনামঘৰলৈ বুলি ঢেকিয়াজুলিৰ পৰা বেছৰিয়াৰ এই যাত্ৰাৰ কিছু দৃশ্য আমি দেখাবলৈ লৈছো প্ৰথমে ইয়া শাৰী শাৰী গছৰে ৰাস্তাৰ দুয়ো কাষে এয়া মুকলি আকাশৰ তলত সেউজ পথাৰ কিছুদিন আগতে বানপানীৰ কাৰণে এই অঞ্চলত অলপ প্ৰভাৱ পৰা দেখা গৈছিল যদিও বৰ্তমান পৰিস্থিতি সহজ এনেদৰে আগুৱাই গৈ আমি পালোগৈ বেছৰিয়াৰ চাৰিদুৱাৰ আঞ্চলিক খুদ সন্মিলনৰ মূল দুৱাৰ আৰু এয়াই হ'ল দক্ষিণ বেছৰিয়াৰ শ্ৰী শ্ৰী শংকৰদেৱ বৰনামঘৰ যিখন ঠাইত সুত সন্মিলন অনুষ্ঠিত হৈছিল আৰু কাষত এখন প্ৰাথমিক বিদ্যালয় এই দৃশ্য আৰু সন্মিলনৰ কাৰ্যসূচীলৈ আমি এতিয়া আগবাঢ়িম কিন্তু তাৰ আগে এই অঞ্চলটোৰ বিষয়ে আৰু সুত সন্মিলনৰ বিষয়ে কিছু অলপ জানি লওঁ আহকচোন নমস্কাৰ মই শ্ৰী পুতুল চন্দ্ৰ কটকী মই কটকী চুবুৰী গাঁও নিবাসী কটকী চুবুৰী গাঁও দক্ষিণ বেছৰিয়া অঞ্চলৰ অন্তৰ্গত এখন গাঁও ই হ'ল বেছৰিয়াৰ এক অংশ বেছৰিয়া এই অঞ্চলটি আমাৰ ব্ৰহ্মপুত্ৰৰ কাষৰ এটা অঞ্চল প্ৰত্যেক বছৰে বানপানী আৰু গৰখহনীয়াই আমাৰ এই অঞ্চলটো মানে বিপৰ্যয় কৰি আহিছে আমাৰ অধিক সংখ্যক লোকেই আমাৰ কৃষিজীৱী এই অঞ্চলতে আমাৰ কুটিৰ শিল্প বিশেষকৈ মুগা আৰু এৰী শিল্পৰ কাৰণে আমাৰ এই অঞ্চলটো বিখ্যাত আছিল আজি বিভিন্ন কাৰণত এই শিল্প বিলুপ্তি পায় এই অঞ্চলতে কটকী চুবুৰীত দুটা মৈদাম আছে আহোম ডা ডাঙৰীয়াৰ সমাধি এতিয়াও আমি সেই অঞ্চলত আমি আমাৰ যি ঐতিহ্য বা আমাৰ যি কীৰ্তিচিহ্ন তাত সিঁচৰিত হৈ আছে কটকীদেৱৰ পৰা আমি গাঁওখনৰ বিষয়ে জানিলোঁ এতিয়া আমি তেখেতৰ পৰাই চাৰিদুৱাৰ আঞ্চলিক খুদ সন্মিলনৰ বিষয়ে জানিম 1910 চনতে স্থাপিত হৈছিলে 1910 চনৰ পৰা 1930 চনলৈ এই সন্মিলনখন নিষ্ক্ৰিয় অৱস্থাত আছিলে বিভিন্ন কাৰণত ঠিক সেই সময়তে ভাৰতৰ স্বাধীনতা আন্দোলনৰ পৰিপ্ৰেক্ষিতত আমাৰ উত্তৰ পুৰুষে সক্ৰিয় কৰি তোলে আজি আমি 70 সংখ্যক চাৰিদুৱাৰ আঞ্চলিক খুদ সন্মিলন আমি ইয়াত অনুষ্ঠিত কৰিছোঁ চাৰিদুৱাৰ আঞ্চলিক খুদ সন্মিলনখন পশ্চিমে পাঁচ নৈৰ পৰা পূৰ্বে জীয়াভৰলীলৈ এই বিস্তৃত অঞ্চল জুৰি সামৰি আছে চাৰিদুৱাৰ আঞ্চলিক খুদ সন্মিলনৰ অন্তৰ্গত 22খন গাঁও জড়িত হৈ আছে আজি এই সন্মিলনত 22খন গাঁৱৰ প্ৰতিখন গাঁৱৰ পৰাই 5জনকৈ প্ৰতিনিধি আহি আমাৰ এই অধিৱেশনত অংশগ্ৰহণ কৰিছেহি আজি আমাৰ যি নৱনিৰ্বাচিত সমিতি সকলোৰে সৰ্বসন্মতভাৱে এই সমিতিখন গঠিত হৈছে আমি বৃহৎ অসমীয়া জাতিৰ এটা অবিচ্ছেদ্য অংগ আমাৰ সুতসকলে অসমীয়া জাতি সাহিত্য কলা সংস্কৃতিৰ প্ৰতি অৰিহণা যোগাই আহিছে আৰু সুতসকল অসমীয়া জাতিৰ অবিচ্ছেদ্য অংগ হ'লেও সুতসকল প্ৰাচীন আৰ্যসকলৰ এক গোষ্ঠী প্ৰাচীন কালৰ পৰাই সুতসকলে ভাৰতীয় সভ্যতা সংস্কৃতিৰ প্ৰতি অৰিহণা যোগাই আহিছে আন কথা ক'বলৈ গ'লে আমাৰ যি ভাগৱতী ধৰ্ম বা ভাগৱত চৰ্চা আমাৰ সুতৰ আদি পুৰুষ মহৰ্ষণ মহাপ্ৰভুৱে তেখেতে ভাগৱত পাঠ কৰি পেলাই আমি যদি ক'ব বিচাৰোঁ আমাৰ ভাৰতৰ সংস্কৃতি বা ভাৰতৰ ইতিহাসৰ প্ৰথমজন যদি আমি শ্বহীদ বুলি ক'ব বিচাৰোঁ তেতিয়াহ'লে ৰোমহৰ্ষণ দেৱী প্ৰথমজন শ্বহীদ যি নিজৰ কলা সংস্কৃতি তথা ভাগৱতী ধৰ্ম বা ভাগৱত ব্যাখ্যা কৰি নিজৰ প্ৰাণ আহুতি দিব লগা হৈছিল আমি
অসমীয়া জাতি এক অবিচ্ছেদ্য অংগ হলেও আমি প্ৰত্যেকটো জাতি জনগোষ্ঠীক আমি সমন্বয় ভিত্তিত আগবাঢ়ি যোৱা ভাষা কলা কৃষ্টি সংস্কৃতি সমন্বয়ৰ জৰিয়তে আমি বৃহৎ অসমীয়া জাতি গঠনত বা আমাৰ সম্প্ৰীতিৰ মাজেদি আমি নিজে একোজন অসমীয়া হোৱাৰ উপৰিও আমি ভাৰতীয় জাতিৰ আমি এক সত্তা গতিকে আমি সকলোৱে মিলি বৃহৎ আমাৰ জাতিৰ ঐতিহ্য বহন কৰাটোৱে আমাৰ প্ৰধান উদ্দেশ্য আৰু লক্ষ্য এতিয়া আমি অলপ ভোজনৰ ঠাইডোখৰলৈ আহিছোঁ আমাক লৈ আহিছিল গিৰিণ বৰাদেৱে এয়া আই মাতৃসকলে আমি ভোজন কৰি থকা আমি দেখাবলৈ পাইছোঁ লগতে স্থানীয় ৰাইজো আছে আমি অনুষ্ঠানত উপস্থিত হোৱাৰ পূৰ্বে ইতিমধ্যে পতাকা উত্তোলনৰ কাৰ্যসূচী সমাপ্ত হৈছিল এইখন সুত সন্মিলনৰ পতাকা পতাকা উত্তোলনৰ পিছত শ্বহীদ তৰ্পণৰ কাৰ্যসূচীও অনুষ্ঠিত হৈছিল বাকীবোৰ কাৰ্যসূচীলৈও আমি আগুৱাম তাৰ মাজতে এখন্তেক আমি গিৰিণ বৰাদেৱৰ কাষলৈও আহিছিলোঁ নমস্কাৰ মই গিৰিণ বৰা মই বেচেৰিয়া কটকীচুবুৰীৰ বাসিন্দা মই এগৰাকী সুত সম্প্ৰদায়ৰ লোক আজি বেচেৰিয়াৰ দক্ষিণ অঞ্চল দক্ষিণ বেচেৰিয়াত চাৰিদুৱাৰ সুত সন্মিলনৰ বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈ আছে আজি শোণিতপুৰ জিলাৰ বৃহত্তৰ চাৰিদুৱাৰ অঞ্চলৰ ইয়াত চাৰিদুৱাৰ বুলি ক'লে আমাৰ পাঁচনৈৰ পৰা চাৰিদুৱাৰ অঞ্চললৈকে এই বৃহত্তৰ অঞ্চলক থকা সুত সম্প্ৰদায়ৰ লোকসকলক লৈ গঠিত সুত সন্মিলনৰ আজি বাৰ্ষিক অধিৱেশন এই সুত সন্মিলনে ইতিমধ্যে 1910 চনত গঠন হৈ প্ৰায় 100 বছৰ অতিক্ৰম কৰিলে অসমৰ এক অতি পুৰণা অনুষ্ঠান সুত সন্মিলন আৰু সুত জাতিৰো এক সুপ্ৰাচীন জাতি ভাৰতবৰ্ষত সুতসকলৰ আৰ্যসকলৰ লগতে আগমন হৈছিল সুতসকল আৰ্যসকলৰে এটা অংশ সেই সন্দৰ্ভত যিসমূহ পুৰণি কাব্য মহাকাব্য বা পুৰাণসমূহতো তাৰ সুতসকলৰ ইতিহাস সম্পৰ্কে পোৱা যায় গতিকে সুতসকল আচলতে সুতসকল এক প্ৰাচীন সমৃদ্ধিশালী জাতি যি জাতিৰ এক পুৰণা ঐতিহ্যমণ্ডিত ইতিহাস আছে দক্ষিণ বেচেৰিয়া অঞ্চলটো সৰু বৰ কেইবাটাও চুবুৰীৰে গঠিত এটা অঞ্চল মূলতঃ বেচেৰিয়াৰ দক্ষিণ অংশক আমি দক্ষিণ বেচেৰিয়া বুলি কওঁ ইয়াতে আমাৰ সুত সম্প্ৰদায়ৰ মূল দুখন গাঁও আছে অন্যান্য সম্প্ৰদায়ৰ লোক থাকিলেও আমি খুব সম্প্ৰীতিৰ মাজেৰে ইয়াত আমি আছোঁ আজি আমাৰ চাৰিদুৱাৰ সুত সন্মিলনৰ 74 সংখ্যক অধিৱেশন এই অধিৱেশনখন আচলতে সুত সমাজৰ গঠন হোৱা সুত সন্মিলনৰ প্ৰায় 110 বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে গতিকে বহুত পুৰণা এটা অনুষ্ঠান আৰু আমি সকলোৱে জানো যে সুত জাতিৰ যিটো ইতিহাস সেই ইতিহাস বহুত পুৰণা সুত জাতিৰ বিষয়ে আমাৰ যিমানসমূহ পৌৰাণিক গ্ৰন্থ মহাকাব্য ৰামায়ণ মহাভাৰত সকলোতে আছে সুতসকল খুব এটা চহকী জাতি আছিলে সেই সুতসকলৰে যিসকল বংশধৰ পৰ্যায়ক্ৰমে ভাৰতবৰ্ষত আহিছিলে আৰু তাৰ পৰা বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন স্থানলৈ তেওঁলোক সিঁচৰিত হৈ গৈছিলে আমাৰ ইয়াতো ঠিক অসমতো থকা সুতসকলক একত্ৰিত কৰাৰ কাৰণে সুত সন্মিলনৰ জন্ম হৈছিলে আৰু সেই সুত সন্মিলনে আজি ইয়াত বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈ আছে এতিয়া আমি আহিছোঁ দুপৰীয়াৰ 1 বজাৰ পিছত হোৱা সুত সন্মিলনৰ মুকলি সভালৈ প্ৰাক্তন সম্পাদক আমি আমন্ত্ৰণ কৰি অনা মাননীয় শ্ৰীযুত হেমন্ত কুমাৰ ডেকাদেৱ শ্ৰীযুত কান্তি বৰা সদৌ সুত সন্মিলনৰ আমাৰ বৰ্তমানৰ সাধাৰণ সম্পাদক ক্ষমা কৰিব তেখেতৰ নামটো মোৰ কোৱা ভুল হৈছে বয়োজ্যেষ্ঠ ললিত বৰুৱাদেৱ আমাৰ মাজত উপস্থিত আছে
Breakfast.
সকলৰ বিষয়ে আপোনালোকে অধিক জানিবৰ কাৰণে সুত গৱেষক শ্ৰীযুত দেৱৰাম সুতৰ দ্বাৰা প্ৰকাশিত নিৰ্বাচিত প্ৰবন্ধসমূহৰ সংকলন গ্ৰন্থ সুতবৃত্তৰ সহায় ল'ব পাৰে। তেনেহ'লে আজিৰ এই আমাৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। পুনৰ লগ ধৰিম এক নতুন ভিডিঅ'লৈ। তেতিয়ালৈ সকলোকে বিদায়।